অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে ৰন্ধন গেছ পেট্ৰল ডিজেলৰ দাম বৃদ্ধিয়ে সাধাৰণ ৰাইজক অতিষ্ঠ কৰিছে। তাৰ মাজতে একাংশ পেট্ৰল ডিপুৱে আকৌ নতুন কৌশল অৱলম্বন কৰি ৰামটাঙোন হুদুৱাত অতিষ্ঠ হৈছে সাধাৰণ জনতা। শিৱসাগৰ স্থিত দিখৌ দলঙৰ সমীপৰ পেট্ৰল ডিপুত দুদিনমানৰ পৰা বৰ্তমানলৈকে সাধাৰণ মটৰচাইকেলৰ পৰা আৰম্ভ কৰি বিলাসী বাহনলৈকে পেট্ৰল ডিপুত তেল ভৰা একাংশ গ্ৰাহকৰ বাহনসমূহ কিছু নিলগত যোৱাৰ পাছতে বাহনসমূহ বিকল হৈ পৰাৰ অভিযোগ উত্থাপন হৈছে। বিকল বাহনৰ মালিকে মেৰামতিৰ বাবে গেৰেজলৈ নিয়াত ওলাই পৰিছে উৰহি গছৰ ওৰ। এতিয়া বাহনসমূহৰ মালিকসমূহে পেট্ৰল ডিপুত বাহন আৰু হাতে হাতে পেট্ৰল ভৰ্তি বটল লৈ কাৰণ জানিবলৈ ভিৰ কৰিছে। কোনোৱে বাহনসমূহৰ বিকল হোৱাৰ ক্ষতিপূৰণ বিচাৰিছে, কোনোৱে পেট্ৰল ভৰ্তি বটলত পানী সংমিশ্ৰণ হোৱাৰ নমুনা হিচাপে লৈ পেট্ৰল ডিপুত অভিযোগ দিয়াৰ লগতে তাৰ সঠিক কাৰণ বিচাৰি ক্ষোভ উজাৰিছে। ডিপুৰ কৰ্তৃপক্ষৰ ফালৰ পৰা অভিযোগকাৰী গ্ৰাহকক পেট্ৰল পানী মিহলি সংমিশ্ৰণৰ বাবে বাহনসমূহৰ ক্ষতিপূৰণ বিচৰা কিছু কিছু বাহনৰ মালিক তথা গ্ৰাহকক ক্ষতিপূৰণ দিবলৈ বাধ্য হৈছে। শিৱসাগৰত এয়া পেট্ৰলত সংমিশ্ৰণৰ নতুন ঘটনা নহয়, পূৰ্বতেও এনে ঘটনা পৰিঘটনাৰ বাবে ভোগ কৰিছে সাধাৰণ জনতাই। ৰংঘৰ পাইছোগৈ, তেতিয়া মানে গাড়ীত ইঞ্জিন চেকৰ প্ৰব্লেম শ্ব' কৰিছে আৰু গাড়ীখন লগালগ মিছ মাৰিছে। মই গাড়ীখন ডিলাৰলৈ আনিবলৈ ঘূৰাওঁতে গাড়ীখন অফ হৈ গ'ল, অফ হৈ তাৰপৰা এতিয়া ষ্টাৰ্টেই নহৈছে গাড়ী। জেনেৰেটেড নিউজ টু ইয়াৰ্ছ হৈছে, টু ইয়াৰ্ছ কমপ্লিট হৈছে, অনলি 13,000 চলিছে গাড়ী। মই ইয়াত 720 ৰুপিজৰ তেল ভৰাইছিলোঁ। নিউজ 12 অসম নর্থ ইস্ট, যাত্রা আমার অবিরত, সংকল্প অপ্রতিরোধ্য।